Hello my dear friends and students, Aji moi ei video tut class 9 or maths or chapter revision or exercise R2 question number 11 aru 12 to koram aru satrati kol tumalke jodi etialoke mor channel to subscribe kora nai please subscribe kori loa aru bell icon dabai dia jate mor next video tur notification pai joa etia question to start koru so question ki koise eta ayator porihima 120 cm aru dik 40 cm hole ayator kali ulua Satratical so question ki koise moi bhaldore bujaisu question e eta ayator kotha koise kotike moi eta ayato akiloisu aru jar porihima koise 120 cm porihima mane satratical sariuta bahur jogfol sariuta bahur doirgo milai pelai 120 cm amak koi dise aru koise dik 40 cm dik mane digol side koise kiman 40 cm aru amak koise ki আয়তটোৰ কালি উলাব লাগে মানে আয়তটোৰ ভিতৰত কিমান জায়গা আছে সেইটো উলাব লাগে সাট্ৰাটিকল সোয়া আমি জানো আয়তৰ বিপৰীত বাহু সমান গতিকে এটো 40 হলে ইয়াৰ বিপৰীতে এই বাহুটো 40 হ'ব মানে সাট্রাটিকল আমাক দিক দিয়া আছে আমি কালি উলাব লাগে তেনহলে আমাক পৰিসীমা দিছে এই পৰিসীমাৰ পৰা মই প্ৰস্থটো উলাই লম আৰু প্ৰস্থ উলাই গলে দিকটো দিয়াই আছে প্ৰস্থ আৰু দিক দি প্লাই আমি কালি উলাই লব পাৰিম তেন সাট্ৰাটিকল সোয়া পৰিসীমাৰ পৰা মই প্ৰথমতে প্ৰস্থ উলাই লও So, satratical lihilusu diase, ayator porihima, ayatur porihima, kiman diase, hobis, kotikolot lihilu, hobis centimeter. It is satratical amijano, ayator porihima hutro, 2 into dik plus prosto. Satratical etu keneko hoy, karon duta dik, duta prosto, miliply sarita site hoy, or sarita site juk follows a porihima, then all satratical swa, duta dik, duta prosto. Tarpiso du common lower piso than a cojaja, 2 into dik plus prosto. আৰু ইকুৱেলত আছে কিমান 120 এটো পৰিসীমা দিয়া আছে এতে সোয়া এই দুইটো পূৰণ হৈ আছে হিচাপত নিলে হৰণ হৈ যাব আৰু দিগ আৰু প্ৰস্থ থাকি যাব দিগ যোগ প্ৰস্থ আৰু ইকুৱেলত আছে 120 আৰু দুইটো পূৰণ হৈ আছিল হিচাপত গলে হৰণ হৈ যাব এটা দুই দি কাটি দিও সোয়া দুই দি 12 6 বাৰ 0 0 বাৰ এই সেটত রয়েছে সাট্রাটিকল দিক প্লাস প্রস্থ তে দিক আমাক দিয়া আছিল সো দিক 40 দিয়া আছে গতিকে দিগৰ টাইপ 40 লিখি দিও প্লাস প্ৰস্থ আৰু ইকুৱেলত আছে কিমান 60 এতে সাট্ৰাটিকল আমাৰ প্ৰস্থ লাগে গতিকে প্ৰস্থটো ৰাখিম আৰু সেই সেটত 60 আছে আৰু এই সেটত যে 40 টু প্লাস হৈ আছিল সেই সেটত গলে 40 টু মাইনাস হৈ যাব তে আমাৰ প্ৰস্থ উলাই পৰিল সাট্ৰাটিকল 60 পৰা 40 বাদ দিলে কিমান 20 ইমান সেন্টিমিটাৰ হইছে সাট্ৰাটিকল এই আয়তটোৰ প্রস্থ 20 সেন্টিমিটার এতে সাট্রাটিকল প্রস্থ পাই গলো এইটো সাইড 20 হলে এইটো 20 হ'ব প্রস্থ পাই গলো দিগু দিয়া আছিল এতে আমি কালি উলাব পাৰিম সোয়া কালি উলাইছো সাট্ৰাটিকল সোয়া লিখিলো এতে আয়তৰ কালি জামা কুলাব লাগে কি কাৰণ লিখিলো এতে আয়তৰ কালিৰ সূত্ৰ কেনেকুৱা হয় সাট্ৰাটিকল কালি মানে হইছে ভিতৰৰ কিমান জায়গা আছে সেইটো আৰু সেইটোৰ মাপ আমি কেনেকুৱা মাপিম দিগে কিমান আৰু প্ৰস্থই কিমান হৈ গল নহয় ভিতৰত কিমান জায়গা মাপ সেই কাৰণে সূত্ৰটো এনেকুৱা আহে যে দিগ ইনটু প্ৰস্থ দিগ ইনটু প্ৰস্থ মনত ৰাখিবা সাট্ৰাটিকল আয়তৰ কালিৰ সূত্ৰ হৈছে দিগ ইনটু প্ৰস্থ এতিয়া আমি এই সূত্ৰটো ফিল কৰি দিম হৈ যাব সো দিগ আমাক দিয়া আছিল 40 দিগৰ টাইপ 40 লিখি দিলো পূৰণ প্ৰস্থ আমি উলাই লৈছো প্ৰস্থ 20 উলাইছে 20 লিখি দিলো এতিয়া সাট্ৰাটিকল পূৰণটো সোয়া 4 দুগুণ 8 আৰু 4 লগত এটা শূন্য 2 লগত এটা শূন্য মিলিপ্লাই দুটা শূন্য 800 ইমান সেন্টিমিটার স্কয়ার হৈছে এই আয়তটোৰ কালি সাট্ৰাটিকল কালি স্কয়াৰ তাহে জি তাকে ইউনিট সেন্টিমিটাৰ মিটাৰ জি তাকক হেতু স্কয়াৰ আহে জেনেকুৱা সেন্টিমিটাৰ আছিল সেন্টিমিটাৰ স্কয়াৰ আহিছে এতিয়াতে অঙ্কটো সমাপ্ত হৈছে এতিয়া 12 নম্বৰ কোৱেশ্চনটো চাও এতিয়া সাট্ৰাটিকল 12 নম্বৰ কোৱেশ্চনটো সোয়া সোয়া কোৱেশ্চন কি কৈছে কোটা এটাৰ এখন বেৰৰ জোখ 4.5 মিটাৰ ইনটু 3.6 মিটাৰ আৰু 2 মিটাৰ ইনটু 1 মিটাৰ জোখৰ দুৱাৰৰ বাবে বেৰখনৰ কিছু ঠাই এৰি আছে ৰং লগাবৰ বাবে বেৰখনৰ কালিৰ জোখ উলুৱা সাট্ৰাটিকল কোৱেশ্চন কি কৈছে মই ভালদৰে বুজাইছো সো কোৱেশ্চনে কৈছে আমাৰ এই সাইজৰ এখন কোঠালিৰ বেৰ আছে মানে দিগে ইমান 4.5 মিটাৰ দিগল মানে দিগ 4.5 আৰু কৈছে প্ৰস্থ হৈছে 3.6 মানে এনে কথা কিলে সাট্ৰাটিকল এটা দিগ এটা প্ৰস্থ বুলি ধৰে প্ৰস্থ সেপেটা আছে 3.6 মিটাৰ আৰু কৈছে এই কোটালিখনৰ বেৰখনৰ পৰা দুৱাৰৰ কাৰণে কিছু অংশ এৰি থোৱা হৈছে ধৰি লৈছো এইখন দুৱাৰৰ অংশ এৰি থোৱা হৈছে আৰু দুৱাৰৰ অংশ যেটো এৰি থোৱা হৈছে সেইটোৰ সাইজ হৈছে 2 মিটাৰ ইনটু 1 মিটাৰ মানে দিগে এইটো 2 মিটাৰ হ'ব আৰু প্ৰস্থ এইটো 1 মিটাৰ হ'ব এইখিনি এৰি থোৱা হৈছে, এইখিনি এৰি থৈ বাকীখিনিত কালাৰ কৰা হৈছে। এতিয়া আমাক সুধিছে ছাত্ৰ-ছাত্ৰীসকল, এই বেৰখনৰ দুৱাৰখন এৰি পেলাই বাকীখিনিততো কালাৰ কৰা হৈছে, তেনেহ'লে কালাৰ কিমানখিনি এৰিয়াত কৰা হৈছে, মানে কালাৰ কৰা অংশৰ কালি আমি ওলাব লাগে। ছাত্ৰ-ছাত্ৰীসকল আমি কেনেকৈ ওলাম এটা আইডিয়া লৈ লওঁ। ছাত্ৰ-ছাত্ৰীসকল মই গোটেই বেৰখনৰ কালি ওলাম, এই দুৱাৰখন সহ, তাৰপিছত দুৱাৰৰ কালি ওলাম, পিছত গোটেই বেৰখনৰ পৰা দুৱাৰৰ কালিটো মাইনাছ কৰি দিম, কাৰণ এইটোত কালাৰ কৰা হোৱা নাই। যেটো ওলাব সেইটো হ'ব কালাৰ কৰা অংশৰ কালি। তেনেহ'লে আহা ছাত্ৰ-ছাত্ৰীসকল এনেকুৱা কৰোঁ। চ' ছাত্ৰ-ছাত্ৰীসকল প্ৰথমতে মই মুঠ বেৰখনৰ কালি ওলাম, গতিকে মই ইয়াতে লিখি লৈছোঁ মুঠ বেৰখনৰ কালি। এতিয়া ছাত্ৰ-ছাত্ৰীসকল বেৰখন কি শ্বেপৰ? বেৰখন হৈছে আয়তাকাৰ শ্বেপৰ, কাৰণ ইয়াৰ দিগ আৰু প্ৰস্থ দিয়া আছে, এনেকুৱা দিয়া থাকিলে আয়তাকাৰ শ্বেপৰ হয়। বেৰখনৰ কালি কওঁতে ছাত্ৰ-ছাত্ৰীসকল মই আয়তৰ কালি ওলাম, আয়তৰ কালিৰ সূত্ৰ ইয়াতে লিখিম। ছাত্ৰ-ছাত্ৰীসকল আয়তৰ কালিৰ সূত্ৰ আছিল দিগ ইনটু প্ৰস্থ। এতিয়া চোৱা, দিগৰ ভেলু দিয়া আছে কিমান, 4.5 মিটাৰ, বেৰখনৰ দিগ আছে 4.5 মিটাৰ ইনটু প্ৰস্থ, প্ৰস্থ আছে ছাত্ৰ-ছাত্ৰীসকল 3.6 মিটাৰ। এতিয়া চোৱা আমি কেলকুলেট কৰিম, এই সংখ্যা দুটা পূৰণৰ কাৰণে মই ইয়াতে পাতি লৈছোঁ। চোৱা এতিয়া পইণ্টৰ পূৰণ আমি কেনেকুৱা কৰোঁ, পইণ্টটো বাদ দি পেলাই পূৰণ কৰিম, তাৰপিছত পইণ্টৰ হিচাপটো আনিম। চোৱা প্ৰথমতে 6 × 6 = 5, 30, 30ৰ শূন্য হাতত থাকিল 3, 6 × 4 = 24 আৰু 3 × 7 = 27। তাৰপিছত 3 × 5 = 15, 5 হাতত থাকিল 1, 3 × 4 = 12 আৰু হাতৰ 1 = 13। এতিয়া 0, 7 × 5 = 12, 2 হাতত থাকিল 1, 3 × 2 = 5 আৰু হাতৰ 1 = 6 আৰু 1 ৰ 1। এতিয়া আমি পইণ্টৰ হিচাপ কৰিম ছাত্ৰ-ছাত্ৰীসকল, ইয়াতো পইণ্ট 1 ঘৰ আগত, ইয়াতো পইণ্ট 1 ঘৰ আগত মিলাই পেলাই টোটেল 2 ঘৰ আগত পইণ্ট আছে, পিছৰ পৰা 2 ঘৰ আগত দি দিলোঁ। এতিয়া ছাত্ৰ-ছাত্ৰীসকল এইটো আৰু এইটো পূৰণ কৰি পেলাই পালোঁ আমি 16.20, 16.20। ছাত্ৰ-ছাত্ৰীসকল চোৱা 20ৰ 2 লিখিলেই হয়, কাৰণ চোৱা পইণ্টৰ পিছত সংখ্যাৰ পিছত শূন্যৰ ভেলু নাই, গতিকে 16.20 নিলিখি 2 লিখিছোঁ, একেই কথা। ইমান চোৱা এইবোৰ মিটাৰ আছিল, গতিকে মিটাৰ স্কুৱেৰ হ'ব। ছাত্ৰ-ছাত্ৰীসকল চোৱা এইটো ওলাইছে গোটেই বেৰখনৰ কালি, য'তে এই দুৱাৰখনো জইণ্ট হৈ আছে, মানে দুৱাৰখন সহ ওলাই গৈছে। এতিয়া এই দুৱাৰখনৰ কালি ওলাই পেলাই ইয়াৰ পৰা মাইনাছ কৰি দিলে দুৱাৰখন বাদ পৰি যাব আৰু ৰং কৰা অংশৰ কালি ওলাই যাব। তেনেহ'লে এতিয়া মই ছেপাৰেটলি দুৱাৰখনৰ কালি ওলাই আছোঁ। চোৱা চোৱা ছাত্ৰ-ছাত্ৰীসকল লিখি দিলোঁ দুৱাৰখনৰ কালি। দুৱাৰখনো ছাত্ৰ-ছাত্ৰীসকল চোৱা দিগ আৰু প্ৰস্থ দিয়া আছে। চোৱা এনেকুৱা ইনটু ইনটু দিয়া থাকিলে প্ৰথমটোক দিগ ধৰিবা, দ্বিতীয়টোক প্ৰস্থ ধৰিবা। দিগ আৰু প্ৰস্থ দিয়া আছে মানে এইখনো এখন আয়তাকাৰ ক্ষেত্ৰ হয়, গতিকে দুৱাৰখনৰ কালিৰ ক্ষেত্ৰতো মই আয়তৰ কালিৰ সূত্ৰ ইউজ কৰিম। আয়তৰ কালিৰ সূত্ৰ হৈছে দিগ ইনটু প্ৰস্থ। এতিয়া চোৱা দুৱাৰখনৰ দিগ কিমান, 2 মিটাৰ, গতিকে দিগৰ ঠাইত 2 মিটাৰ ইনটু প্ৰস্থ, প্ৰস্থ দিয়া আছে 1, গতিকে 1 লিখি দিলোঁ। এতিয়া ছাত্ৰ-ছাত্ৰীসকল 2 × 1 কিমান হয়, 2 মিটাৰ স্কুৱেৰ হ'ব দুৱাৰখনৰ কালি। এতিয়া ছাত্ৰ-ছাত্ৰীসকল এই গোটেই বেৰখনৰ পৰা দুৱাৰখন মাইনাছ কৰি দিলে ৰং কৰা অংশৰ কালি ওলাই যাব। তেনেহ'লে এতিয়া এনেকুৱা লিখি আছোঁ যে ৰং কৰা অংশৰ কালি ইকুৱেল মুঠ বেৰখনৰ কালি মাইনাছ দুৱাৰখনৰ কালি। মুঠ বেৰৰ পৰা দুৱাৰখনৰ কালি মাইনাছ কৰি দিলে ৰং কৰা অংশৰ কালিৰ ইকুৱেল হৈ যাব। চোৱা ছাত্ৰ-ছাত্ৰীসকল লিখি লৈছোঁ ৰং কৰিবলগীয়া অংশৰ কালি, এই বেৰখনত ৰং কৰিবলগীয়া অংশৰ কালি কেনেকুৱা, মুঠ বেৰখনৰ কালি মাইনাছ দুৱাৰখনৰ কালি। তেনেহ'লে ছাত্ৰ-ছাত্ৰীসকল মুঠ বেৰখনৰ কালি কিমান ওলাইছিল, 16.2 মিটাৰ, ইয়াতে লিখি লওঁ 16.2 মিটাৰ। ইয়াৰ পৰা আমি মাইনাছ কৰিম, কালি কিমান 2 মিটাৰ, মিটাৰ স্কুৱেৰ হ'ব, কালি স্কুৱেৰত আহে 2 মিটাৰ স্কুৱেৰ। এতিয়া ছাত্ৰ-ছাত্ৰীসকল চোৱা 16.2ৰ পৰা 2 মাইনাছ কৰিলে 14.2 হ'ব নহয়, 14.2 মিটাৰ স্কুৱেৰ। ইমানখিনি এৰিয়াত ৰং কৰিব লাগিব। ছাত্ৰ-ছাত্ৰীসকল চোৱা পইণ্টৰ আগৰ পৰা পইণ্টৰ আগ মাইনাছ কৰিছোঁ, 16ৰ পৰা 2 মাইনাছ কৰিলে 14, আৰু পইণ্টৰ পিছততো ইয়াতে একোৱেই নাছিল, গতিকে ইয়াতে 2 যেনেকুৱা আছে তেনেকুৱা থাকি যাব। এতিয়া ছাত্ৰ-ছাত্ৰীসকল এইখিনি আমাক ওলাবলৈ কৈছিল ৰং কৰিবলগীয়া অংশৰ কালি, তেনেহ'লে ইমানখিনি এৰিয়াত মানে ইমানখিনি কালিত ৰং কৰিব লাগিব। এতিয়া ছাত্ৰ-ছাত্ৰীসকল ইয়াতে 12 নম্বৰ কুৱেশ্যনটো সমাপ্ত হৈছে।